नमस्कार বন্ধুসকল, আজি আমি আলোচনা কৰিম সোমবাৰে কিয় বগা ৰঙৰ কাপোৰ পিন্ধিব লাগে। এইটো সকলোৱে জানে যে এসপ্তাহত 7 দিন হয়। জ্যোতিষশাস্ত্ৰ কোৱা হৈছে যে যদি 12 অনুসৰি কাপোৰ পিন্ধা হয় তেনেহ'লে দিনটো শুভ হয় আৰু সুখ সমৃদ্ধি বৃদ্ধি হয়। আজি আমি কম যে সোমবাৰে বগা ৰঙৰ কাপোৰ কিয় পিন্ধে আৰু ইয়াৰ পৰা কি লাভ হয়। সোমবাৰৰ নামটো সোমৰ পৰা হৈছে, যাৰ অৰ্থ হ'ল ভগৱান শিৱ। ধৰ্মীয় মান্যতা অনুসৰি সোমবাৰে ব্ৰত কৰিলে দুখ কষ্ট তথা সমস্যাসমূহৰ পৰা মুক্তি লাভ কৰিব পাৰি আৰু তেওঁ সুখী আৰু নিৰোগী আৰু সমৃদ্ধিশালী জীৱন লাভ কৰে। সোমবাৰৰ দিনটো ভগৱান শিৱৰ নামত সমৰ্পিত হয়। এইটো দিনত ভগৱান শিৱক আৰাধনা কৰিলে অতি সোনকালে সন্তুষ্ট হয় আৰু মনোবাঞ্ছিত ফল প্ৰদান কৰে। ইয়াৰ লগতে সোমবাৰে যদি ভগৱান শিৱৰ প্ৰচণ্ড ৰঙৰ কাপোৰ ধাৰণ কৰা হয় ইয়াৰ ফলত বহুত শুভফল প্ৰাপ্তি হয়। সেয়েহে এইটো বাৰত বগা আৰু পাতল ৰঙৰ কাপোৰ পিন্ধিলে শুভফল পোৱা যায়। বগা কাপোৰৰ লগতে ক্ৰীম, চিলভাৰ, পাতল গুলপীয়া, পাতল নীলা আৰু পাতল হালধীয়া কাপোৰো পিন্ধিব পাৰি। সোমবাৰৰ দিনটো চন্দ্ৰগ্ৰহৰ দিন হিচাপেও মানা হয় আৰু এই দিনটোত চন্দ্ৰগ্ৰহ মুখ্য ৰূপত প্ৰভাৱী হয়। এইবাৰত বগা ৰঙৰ কাপোৰ পিন্ধিলে কুণ্ডলীত চন্দ্ৰগ্ৰহৰ ফলত হোৱা বাধাসমূহ দূৰ হয়। সোমবাৰে পাতল ৰঙৰ কাপোৰ পিন্ধাৰ ফলত বেয়া চিন্তাৰ পৰা মুক্তি লাভ কৰে। কোৱা হয় যে বগা ৰঙে মনক শান্তি প্ৰদান কৰে আৰু লগতে ই পবিত্ৰতা আৰু শান্তিৰ প্ৰতীক হয়।